Good morning, students. Midterm exam episode. Punor tumaluko online class soloi adorni janalu. Aji tumalukor 3 B R C ahomiyar pathot ase path 11 dontia 9 jug. Ahasun ami pathtu porhu. Ga jug dontia 9 homan gainyog 9. Kha jug dontia 9 homan ghainyog 9. Ma jug dontia 9 homan mainyog 9. Talbia hojug dontia no, hoinuk no. Dontia hojug no, hoinuk no. Hojug no, hoinuk no. Tapasoganisaha. Mogno, big no, nim no, prosno. Sih no, snan, bohni, jotno. Ahnik, kitogno, nimogno, moidano. Rodnakor, aru, ognigor. Tapisoganisaha. নিয়মিত স্নান কৰিবা তাৰ মানে নিয়মিত গা ধুবা শৰীৰৰ প্ৰতি যত্ন লবা আৰু শৰীৰৰ যত্ন লবা আগৰ দিনত ঋষি মুনিসকল ধ্যানত মগ্ন আছিল অগ্নিগড় তেজপুৰ চহৰত গংগা নদীৰ আন এটা নাম হৈছে জানুবী গংগা নদীৰ আন এটা নাম হৈছে কি জানুবী ভাল ফলাফলৰ বাবে যত্ন কৰিবা প্রশ্নর উত্তর ভালদরে দিবা মাঘ বিহুত অগ্নিক সেবা করা হয় মাতৃ স্নেহর তুলনা নাই মানে মাকর মরমর তুলনা কারো লগত করিব নোৱাৰি শব্দ অর্থকিটা চাওঁ হা স্নান মানে হৈছে গা ধোৱা বাথিং যত্ন মানে হৈছে চেষ্টা এফোর্ট মগ্ন মানে হৈছে মন পুতি লগা প্লাংট বহ্নি মানে হৈছে জুই ফায়াৰ কৃতঘ্ন মানে হৈছে অশলাগি আনগ্ৰেটফুল মধ্যাহ্ন মানে হৈছে দুপৰীয়া নুন আহ্নিক মানে দৈনিক ডেইলি আৰু স্নেহ মানে হৈছে মৰণ এফেকশ্যন এইটোৱে আছিল আজিৰ দন্তীয়া ন যুগ এই পাঠটো আৰু তোমালোকৰ সুবিধাৰ্থে মই এখন ৱৰ্কশ্বিট তৈয়াৰ কৰিছোঁ সেইখিনি তোমালোকে বহি কৰিবা আজিৰ পাঠ ইমানেই থেংক ইউ